সালাডৰ দায়িত্ব লৈছো, সেইকাৰণে পুৰা একদম সালাড এতিয়া আপোনালোকৰ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আৰু আজি মই ভিডিঅ' কেতিয়া ষ্টাৰ্ট কৰি আছোঁ জানেনে? এতিয়া 11টা বাজিছে ৰাতি, মই এতিয়াহে ভিডিঅ' ষ্টাৰ্ট কৰি আছোঁ। ইয়াৰে কাৰণ আছে, আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব। আৰু এতিয়া মই লগতে লৈ লৈছোঁ এক গিলাচ এয়া চাটু। এইটোত আইৰণো থাকে আৰু প্ৰটিনো ভালকৈ থাকে। তাৰপিছত সেয়া চাটুগুৰি, ইয়াতে মানে কি পানী লৈছোঁ, তাতে নিমখ, নেমু আৰু চাটুগুৰি 2 চামুচ আছে। সেইটো মিলাই পেলাই খাই ঠিকে লাগে। কোনোবাই যদি ইচ্ছা কৰে আপোনালোকে খাব পাৰে। আৰু গৰমতো এইটো ভাল খালে। তাৰপৰা মই এইটো কেতিয়াবা কেতিয়াবা খাওঁ ভোক লাগিলে। আৰু এইফালে আমাৰ চলি আছে জিতেন্দ্ৰ, এইফালে খানা বনাই আছে। পাকঘৰটোৰ আজি অৱস্থা নাই, কাৰণ কি বহুত খানা হৈ বনি আছে। চিকেন বনি আছে পুৰা, এয়া কালাৰটো ভাল হৈছে। তাৰপিছত আৰু এইফালেও বনি আছে দিয়া পানী। এইটো আমাৰ ৰান্ধনি আৰু মই হেল্প কৰিছোঁ। আৰু এতিয়া দেখি পেলাই মনত পৰিছে আমাৰ নতুন ফ্ৰিজ আহি গ'ল। ফ্ৰিজটো মানে কি কালাৰটো আগৰ নিচিনাই অলপমান খালী ডাৰ্ক হয় আগৰটোতকৈ। আৰু এই ফিল্টাৰৰ এইটো অলপমান এইবাৰ বেলেগ। সেইবাৰৰটো বাহিৰৰ পিনে ওলোৱাৰ পিনে আছিলে, এইবাৰৰ এইটো অকণমান ভিতৰ। আৰু সেইবাৰটো এল জি আছিলে, এল জি লৈ পেলাই আমাৰ মানে যি অৱস্থা হ'ল, সেইকাৰণে এতিয়া এইটো চেমচাং হয়। তাৰপিছত নতুন ফ্ৰিজ আহি গ'ল, এইটো অহাৰ পিছত মানে অলপ মনৰ শান্তি হৈছে। নহ'লে কি কাষ্টমাৰ কেয়াৰত এল জিত বহুত কল চল কৰি আছিলোঁ। আৰু মানে সেয়া আৰু কেনেকুৱাকৈ কি হ'ব। আৰু এটা কথা আমাৰ ভাল আছিলে কি ৱাৰেণ্টিতে আছিলে, কাৰণ 1 বছৰহে হৈছিলে। এল জি 5 ইয়াৰ্ছৰ ৱাৰেণ্টি আছিলে, সেইকাৰণে আমি পইচাটো ৰিফাণ্ড পাম। মানে সেইটো কামখিনি হওঁতে 2 উইকছমান লাগিব চেক আহোঁতে। আমাৰ যিখনৰ পৰা লৈছিলোঁ এইবাৰ এখন বেলেগৰ পৰা লৈছোঁ, কস্কোৰ পৰা। আৰু ইয়াতে থকাখিনিৰ কাৰণে কৈছোঁ, আচলতে কি হাতখন লগোৱাৰ এলাহতে সেনেকৈ ওলায়, সেনেকৈ নোলাবাই এইটো বেয়া হ'ব ঢাকনিখন। কথাটো কৈ আছোঁ শুনা নাই, যেতিয়া ঢাকনি বেয়া হ'ব তেতিয়া গম পাব। মানে ইয়াতে থকাখিনিৰ কাৰণে কৈছোঁ। এতিয়া যেতিয়া আমাৰ পুৰণা ফ্ৰিজটো আছিলে, আমাৰ মানে এটা ডাঙৰ চিন্তা হৈছিলে আমি পুৰণা ফ্ৰিজটো কেনেকৈ ডিছপ'জ কৰিম। ইমান ডাঙৰ ফ্ৰিজটো ডিছপ'জ কৰাটোতো বহুত ডাঙৰ কথা। আৰু ছেকেণ্ড কথাটো হৈছে এই ফ্ৰিজটো আমাৰ দৰ্জা দি নুসুমায়। এই ফ্ৰিজটো আনিব হ'লে দৰ্জা সদায় খুলিব লগা হয়, তাৰপৰা সেইটো চিন্তা আছিলে। তাৰপিছত কি হ'ল, আমি এনেকৈ চাই আছিলোঁ। তাৰপিছত আমি যেতিয়া কস্কো বুলি মানে ইয়াৰে এখন হ'লচেল দোকান এখন আছে, বহুত ডাঙৰ দোকান হয়, চবতে আছে, ইয়াতে আছে, কেনেডাত আছে, ইউকেত আছে, চবতে এই ফেচিলিটিটো আছেনে নাই নাজানো, কিন্তু US-ত আছে। যে তেওঁলোকে কি কৰে, পুৰণা ফ্ৰিজটো লৈ যায় আৰু সেইটো ফ্ৰী অফ কষ্ট হয়। তেওঁলোকে পুৰণা ফ্ৰিজটো লৈ যায় নতুনটোৰ সলনি, নতুনটো যদি আপোনালোকে তাৰ পৰা কিনি আছে। তাৰপিছত সেইকাৰণে এইটো এটা আমাৰ বহুত ডাঙৰ এটা সহায় হ'ল। নহ'লে আমি মানে চাইছিলোঁ য'ত এইবিলাক ডিছপ'জ কৰে, সিহঁতক সুধিলোঁ সেনেকুৱা কোম্পেনী আছে, সিহঁতে $150 কৈছিলে, কিন্তু আমাৰ $150 বাচি গ'ল। আৰু যদি আপোনালোকে চেমচাঙৰ ৱেবছাইটৰ পৰা লয় তেতিয়াহ'লে $15। এইটো মানে অকণমান দীঘলীয়া হৈ গ'ল কথাখিনি, কিন্তু ইয়াতে থকাখিনিসকলৰ কাৰণে বহুত সুবিধা হ'ব, কাৰণ আমি সেইটোত বহুত মানে চিন্তা কৰি আছিলোঁ। আৰু কিহৰ কাৰণে ইমান বনাই আছে, পটলাক আছে। পটলাক মানে কি হয়, গেট টুগেডাৰ হ'ব আমাৰ, ডিছ বনাই আনে, কাৰণ পিকনিক টাইপে আৰু চবে বনাই মেলি আনিব। চব মানে এইটো হ'ব আমাৰ 2টা কালি পটলাক আছে আমাৰ। এটা আছে আছামিজ কমিউনিটিৰ ফালৰ পৰা, আৰু এটা আছে আমাৰ যি মানে আমি নেইবাৰহুডত থাকোঁ সেই নেইবাৰহুডৰ বনাইছে, মানে আমাৰ কমিউনিটিৰ ইণ্ডিয়ানখিনিয়ে কৰিছে। এটা আছে 12টাৰ পৰা 4টালৈকে, এটা আছে 5টাৰ পৰা, মানে 8টা 8:30 তেনেকুৱা, আৰু সূৰ্য অস্ত নোযোৱালৈকে। তাৰপিছত এইটো হৈছে আমাৰ ছজাইটিৰ যিটো পাতলাক হ'ব তাৰ কাৰণে। আৰু আছামিজ কমিউনিটিৰ যিটো হ'ব সেইটোৰ কাৰণে আমি কিনিম ভাবিছোঁ জানেনে? মানে কি হৈছিলে, তাতে এখন লিষ্ট এখন দি দিছিলে যে কি কি নিব পাৰোঁ, আৰু বহুতখিনি বস্তু আছিলে। তাৰে মাজত আমি ল'লোঁ কি, অসমীয়া চালাড এটা আছিলে, আছামিজ ষ্টাইলৰ চালাড। তো আমি সেই চালাডটো ল'লোঁ। এতিয়া চালাডৰ কাৰণে আজি গ'লোঁ, তাৰপিছত বজাৰ চজাৰ বহুত কৰি আনিলোঁ, বিশেষকৈ পাচলি আৰু অলপটো বেছিকৈ লাগিব কাৰণ বহুত মানুহ আছে। সেইবুলি তিয়ঁহ গাজৰ এইবিলাক কিনি মেলি আনিছোঁ। এতিয়া অলপমান কৰি থ'ম, নহ'লে ৰাতিপুৱালৈকে ইমানখিনি কৰিবলৈ নহ'ব। যেনেকৈ বাৰু চিকেনটোতো হৈ যাব, আৰু এটলিষ্ট বাকলি গুচোৱা কামটো কৰি থ'ম আৰু পাচলিখিনি। নহ'লে আজিও মই ডাইনিংখনৰ অৱস্থা বেয়া কৰি থৈছোঁ, কাৰণ কি মই কিবাকিবি পেইণ্টিং কৰিম বুলি ভাবিছোঁ, ভাবি মানে উলিয়াইহে থৈছোঁ আৰু ভাবি থৈছোঁ, কিন্তু কেতিয়ালৈকে সেইটো মানে মই কাৰ্যত পৰিণত কৰোঁ নাজানো কেতিয়ালৈকে। তাৰে ৰিজাল্টটো ওলায় হয়তো 1-2-3 মাহ কেইমান দিন লাগে, আৰু পাৰোঁ নে নোৱাৰোঁ সেইটোও নাজানো। জাষ্ট মাত্ৰ এইটো হৈ আছে, এনেকৈ থাকিলে মই বেয়া পাওঁ, সেইকাৰণে নোলাওঁৱেই, কিন্তু উপায় নাই আৰু।
Assamese style salad karne ami eya lolu tiyo etu bandha kobi tar pisat eya beetroot eya gajar tar pisat dhoniya baki pasoli gharat ase pias tar pisat bilahi osile bilahi baro fridge at thua gol hekhini loisu aru sauki ki add koru kiba eta pahorisu jodi mane bonwar samoy baro manat poribo ari ha অ পালেঙো দিম বুলি ভাবিছো অলমান ইদেনৰ অলমান চিকেন কৰি টেষ্ট কৰিব কৈ আছে এনি মক্সিমো হৈছে না ইমান মানুহ কাৰণে বনোৱা কথা ন মানে এটাৰ খোৱাদত নহয় আৰু কি হয় কি টেষ্ট কৰি চাইছে তাৰ ওপৰত আকৌ মুভ কৰিব কৈ আছে তাৰ পৰা চাইছো বাৰু নিমক্সিমো ঠিকে আছে আৰু পুৰা মানে এটো আসলে আসামী ষ্টাইল হৈছে আমাৰ ইয়াতে কমিউনিটি যিখিনি মানুহ থাকে মানে সাউথ ইণ্ডিয়ান বেছি আছে তাৰ পৰা জানো তেওঁলোকে ভাল পালে হয় আৰু জলা চলা দিয়া নাই বাৰু বাচ্চাও খাব যে জিতেন্দ্ৰৰ পৰা কামত লাগি গৈছে আৰু বাকী এফালে আমাৰ চিকেন কাৰিও হৈ গ'ল অফ কৰি দিলে এয়া এনেকুৱা দেখা হৈছে দেখাত বাৰু ভাল লাগিছে এতিয়া আৰু গাজৰ এইবিলাকৰ বাকলিটো এৰুৱাই এতিয়া আমি আহিছোঁ খাবলৈ আৰু আজি ডাইনিঙত জাগা নাই সেইকাৰণে ইয়াতে আহিছোঁ পুৰা টিভিৰ সন্মুখত খাবলৈ বহি লৈছোঁ আৰু টিভি কি চিনেমা এখন মানে কালি আমি চাই আছিলোঁ তুমি মোৰ মাথো মোৰ ইউটিউবতে আছে আৰু মই বাৰু চোৱা নাছিলোঁ আগতে কালি দুটা পাৰ্টত আছে কালি ফাৰ্ষ্ট পাৰ্টটো চালোঁ আজি আকৌ এতিয়া ছেকেণ্ড পাৰ্টটো লগাই লৈছোঁ এইটো ছেকেণ্ড পাৰ্ট জাষ্ট ষ্টাৰ্ট কৰিছোঁহে চালাড ময়ো লৈ লৈছোঁ এতিয়া ইমান ধুনীয়া তিয়ঁহটোৰ গোন্ধ ওলাই আছে মোৰো খাবলৈ মন গৈছে আৰু এনেকৈ বাতিত বেলেগকৈ লৈ লৈছোঁ তাৰপিছত কেনেকুৱা কেনেকুৱা বনাইছা তুমি একদম অসমীয়া ঘৰৰ কাৰীৰ নিচিনা হৈছে আৰু নো স্পাইচি হ'ল আৰু ভাবিছিলোঁ চব্জি কাটি থ'ম কিন্তু নাকাটো বুলি ভাবিলোঁ ৰাতিপুৱাই উঠি কাটিম সেইকাৰণে এইবিলাক ঢাকি মেলি ধুই মেলি ঢাকি থোৱা গৈছে আৰু এতিয়া আমি শুব যাওঁ কাৰণ ৰাতিপুৱা উঠিব লাগিব কালিৰ দিনটো বহুত কাম আছে সেইকাৰণে এতিয়া সময় বাই গুড নাইট আৰু মই উঠিলোঁ মানে কি হয় মোৰ কেতিয়াবা বহুত ভাল টোপনি আহে কেতিয়াবা টোপনি নাহে কালিও ঠিক তেনেকুৱাই হ'ল কালি টোপনিয়ে নাহিলে মোৰ দুই তিনি ঘণ্টামানহে শুলোঁ নেকি সেইকাৰণে মই কেইটা 6টামান বজাৰ পৰা সাৰ পাই আছিলোঁ কিন্তু ভাবি আছোঁ মানে চেষ্টা কৰি আছোঁ অলপ যদি টোপনি আহে সেইবুলি মই উঠাই নাছিলোঁ তাৰপিছত আৰু জিতেন্দ্ৰ গ'ল 7:15 খেলিবলৈ গ'ল ক্ৰিকেট খেলিব তাৰপিছত এতিয়া উঠিলোঁ আৰু উঠিয়ে এতিয়া প্ৰথম কামটো কৰোঁ বুলি ভাবিছোঁ যিটো মানে চালাডৰ বস্তু কাটিব আছিলে সেইটো কটা ষ্টাৰ্ট কৰিম এতিয়া মনতে লৈ যাম সেইকাৰণে এইখনতে কাটিম তাৰপৰা এইবিলাক উলিয়াই লৈছোঁ প্ৰথমতে ষ্টাৰ্ট কৰোঁ তিয়ঁহৰ পৰা মই ভাবি আছোঁ এটা মানে কেনেকৈ কাটিম ভাবি আছোঁ চাওঁ আৰু সেইটো এনেই আৰু নৰ্মেল কাৰণ আসামী ষ্টাইল কৈছে ন আসামী ষ্টাইলৰবিলাকততো মানে বহুত বেছি একো নাথাকে একদম চিম্পল হয় সেনেকৈ চিম্পলকেই কাটিম ভাবিছোঁ আৰু খালি ষ্টেপবিলাক বেলেগ বেলেগ কৰিম অলপমান কিছুমান গোল কৰিম এইটো যেনেকৈ ট্ৰায়েংগল হ'ল অলপ কিছুমান গোল গাজৰ গ্ৰেট কৰি দিলোঁ আৰু এতিয়া আকৌ কেইটামান কাটি কাটি দিওঁ আৰু এতিয়া কাটি থাকোঁতে নহয় বস্তুবিলাক বেছি বেছি লাগিছে মানে কালি যিমানটো আমি কৰিলোঁ ৰাতি লাগিছিলে কি কমেই হ'ব নেকি কিন্তু এতিয়া যেতিয়া মই কাটি গৈছোঁ নহয় এইখন এতিয়া ফুল হ'ব হৈছে এখন বহুত ডাঙৰ এখন পেন হয় তথাপি কাটি যাওঁ অলপ অলপকৈ মই সেইকাৰণে ৰাখি গৈছোঁ আৰু মই আচলতে এনেকৈ বহি কাটিলে মোৰ ইমান স্পীড নাহে থিয় হৈ কাটিলেহে মই বেছি স্পীডত কাটিব পাৰোঁ আৰু মই শ্বপিং বৰ্ডত কাটিব নোৱাৰোঁ সৰুৰ পৰা আচলতে কটাৰ অভ্যাস নাছিলে যে শ্বপিং বৰ্ডত সেইকাৰণে এতিয়া মোৰ শ্বপিং বৰ্ডত কাটিবলৈ দিগদাৰ পাওঁ বিলাহীৰো মই তেনেকুৱাই কৰিম ইয়াৰেও 3টামান শ্বেপ বনাম আৰু পাচলি আমি বিচাৰি আছিলোঁ কিন্তু নাপালোঁ যেনেকৈ ওলকবি বিচাৰিছিলোঁ আৰু কেঁচা মটৰ বিচাৰিছিলোঁ ভালো লাগি আছে এনেকৈ কৰিবলৈ পাই পেলাই পুৰা লৰালৰিকৈ ৰেডি হৈ গ'লোঁ আৰু মোৰ চালাডো হৈ গ'ল মানে মই ইয়াতে আৰু আদা দিলোঁ তাৰপিছত আদা অকণমান গ্ৰেট কৰি দিছোঁ আৰু জলকীয়া কাটি দিলোঁ তাৰপিছত পিঁয়াজটো দিলোঁ আৰু নিমখ আৰু মিঠাতেল একচুৱেলি নিমখটো মই অকল ইয়াতে মিঠাতেল সানি নিয়াৰ কথা আছিলে কিন্তু আমাৰ দেৰি হৈ আছে সেইকাৰণে আমি মানে 1-1.5 ঘণ্টা লেট হৈ যাম সেইকাৰণে ভাবিছোঁ কি নিমখ আৰু তেল এইবিলাক চব মিঠাতেল দিছোঁ চব সানিয়ে লৈ লৈছোঁ এইটো চববিলাক ডিফাৰেণ্ট শ্বেপ হৈছে এয়া এই দুটাতে লৈ লৈছোঁ
ফ্ৰী গৈ আছোঁ। আমাৰ ঘৰৰ পৰা আচলতে দূৰ হয়, 50 মিনিটছমানৰ ড্ৰাইভ হয়, তাৰ পৰা পাম আৰু 10 মিনিটত পাই যাম। তাৰ পৰা আহিছে আৰু মানুহ, আহিছে ষ্টাৰ্ট হৈছে বুলি গ্ৰুপত কৈছে, তাৰ পৰা লেটে হৈ গ'ল আৰু। আৰু আজি মোৰ কাৰণে লেট হোৱা নাই, ইয়াৰ কাৰণে লেট হৈছে। তাৰ পৰা আৰু মোৰ এই চশমা পিন্ধি থাকিলে গম নাপায়, এতিয়াহে গম পোৱা গৈছে কেনেকুৱা একদম চকুৰ টকু সোমাই গৈছে, টোপনিও নহয় যে ভালকৈ, আৰু কিবাকিবি চলিয়ে থাকে, সেইকাৰণে এনেকুৱা হৈ গৈছে। আৰু গৈ পেলাই চাওঁ, চবকে লগ পাম, ভাল লাগিব। আসামিজ পিকনিকটো এখন পাৰ্কত ৰাখিছে, আমি আহি পাইছোঁ আৰু পাৰ্ক ছিগনেলত ৰখি আছোঁ, একদম হাইৱেৰ লগতে, মানে ইমান মানে চিটি এৰিয়া পাৰ্কখন ৰাখিছে। আহি ষ্টাৰ্টাৰ খাই ইয়াতে ফটো উঠি আছিলোঁ আৰু ভাল লাগি আছিলে চবৰ লগত ফটো উঠি। তাৰপৰা ইফালে ইয়াতে মানে এইবাৰ যিখন মেনু দিছিলে চব আসামিজ বস্তুৱে আছিলে, ইয়াতে খাৰ আছে, তাৰপিছত টেঙা দালি আছে, তাৰপিছত পিটিকা আছে, মানে গোটেইখিনি অসমীয়াৰ যিখন এখন মানে ধুনীয়া থালি হ'ব, ইয়াতে গোটেইখিনি আইটেম ইনক্লুড আছিলে। মাছ পুৰা বহুত কিবা কিবি আছে ইয়াতে, এইটো বেঙেনা পিটিকা, এইটো কিবা মাছ পুৰা ন, চাবা অংকুৰা ভিডিঅ'ত আহি গৈছে দেই, তিল দিয়া চিকেন, সিমানটো ভিডিঅ'ত আহি আছে আৰু বঢ়িয়া লাগিছে। Hi. Hello. Hina sai. A khaye sai ote. মানে ইমান বস্তু আছে, তাৰপিছত কচু খোৱা খোৱা, আচ্ছা কেনেকুৱা পিকনিক, পিকনিক কেনেকুৱা, মজা ন? বৰ বেয়াকৈ ৰ'দটো পৰিছে এতিয়া, মূৰ বিষাইছে, তাৰপিছত আৰু মানে কি আৰু ভাগৰ ভাগৰ লাগিছে। শুলোঁ কিমান সময় জানো, শুলোঁ 10-15 মিনিটমান, তাৰপৰা আকৌ এতিয়া আহিছোঁ আমাৰ ছেকেণ্ড পটলাকটো। আৰু মই শোৱা সময়খিনিতে জিতেন্দ্ৰই চিকেন এইবিলাক যে আছিলে কাৰীটো গৰম চৰম কৰি পেলাই পূৰা সোমাই মেলি ল'লে, তাৰপৰা চাহ একাপ খালোঁ, বোলো মূৰৰ বিষটো যদি অলপ ভাল হয় হওক। আৰু আজিকালি মূৰটো বৰ পটককৈ বিষোৱা হৈছে, মানে চাগে অলপমান পানী বা এইবিলাকো কম হ'ব পাৰে, নাজানো, খাইছোঁ দেখোন আৰু পানী, গম পোৱা নাই। এতিয়া আহিছোঁ ছেকেণ্ড, আৰু এইখনতো এইটো মানে পাৰ্কতে পাতিছে, তেওঁলোকে পাৰ্কতে ৰাখিছে, পাৰ্কলৈ এতিয়া গৈ আছোঁ। এইখন পাৰ্ক, এইখন আমাৰ পৰা বেছি দূৰত নহয় বাৰু, মাত্ৰ 5 মিনিট দূৰতে। আৰু ইয়াতে মানে পাৰ্কবিলাকত এনেকৈ বনাই থোৱা থাকে চেল্টাৰ, আমি যে তেতিয়া গৈছিলোঁ সেইটো ইয়াতকৈ ডাঙৰ আছিলে, ইয়াতে এতিয়া মানে কম মানুহ ধৰিব, কিন্তু ভালেই এনেকৈ বনাই থোৱা থাকে। আৰু এইবিলাক পূৰা পানীৰ সুবিধা আছে, এইটো ৰেষ্টৰুম, তাৰপিছত আকৌ এইফালে খেলিবও পাৰে, ফিল্ড পূৰা ডাঙৰ ডাঙৰকৈ দি থোৱা আছে। আমি এতিয়া বিচাৰি আছোঁ যে আমাৰ মানুহখিনি ক'ত আছে, মানে আমাৰ চিনাকিখিনি, সেইফালে দেখিছোঁ, সেইফালে আছে। আৰু ইয়াতেও খানাৰ বহুতকেইটা আইটেম আছিলে, কিন্তু মোৰ চবতকৈ ভাল লগা এটা বস্তু আছিলে আৰু সেইটো কি জানেনে, সেইটো আছিলে চাট। মানুহ এগৰাকীয়ে বহুত ধুনীয়াকৈ চাট বনাই আনিছিলে, এই এইটো হয় চাটটো, তাৰপিছত মই বহুত ধুনীয়াকৈ খালোঁ। তিনিটা ৰেষ্টৰুম বনাই থোৱা আছে আৰু বহুত চাফাও হয় এইকেইটা, তাৰপিছত আৰু এইফালে পূৰা বেচিন ধুনীয়াকৈ বনাই থোৱা আছে।
ৰেজনী মই হেই গাইজ দিনটো পুৰা কামবিলাক শেষ কৰি ঘৰ আহি পালোঁ 9:05 ঘৰ পালোঁ আমি তাৰপিছত এনেই এতিয়া মই চোফাতে শুই আছিলোঁ চোফাখনেই মোৰ বিচনা মানে কৰিব নালাগে বাৰু এইখনকে বিচনা বেয়া হয় কিন্তু ইয়াতে আৰু আছিলোঁ এতিয়া যাম অকণমান কিবা এটা খাই পেলাই তাতে মানে ইমান খাবলৈ মন নগ'লে তো চিকেন আৰু চাট আছিলে মই সেয়াই খালোঁ আৰু তাতে লেমন ৰাইচ কিবাকিবি মানে চাউথ ইণ্ডিয়ান মানুহ অকণমান বেছিকৈ আছে সেইকাৰণে চাম্বাৰ লেমন ৰাইচ মানে সেইটো ফালৰ ফুডো আছিলে কিন্তু মোৰ কিয় জানো ইমান খাবলৈ মন যোৱা নাছিলে সেইকাৰণে চাট আৰু লেমন কি চাট খালোঁ চিকেনৰ চিলি চিকেন কিবা আছিলে সেয়া খালোঁ আৰু মিষ্টি দৈ বনাইছিলে মানুহগৰাকী সেয়া খালোঁ তাৰপিছত সেইকাৰণে এতিয়া অলপ অলপ ভোকো লাগিছে এতিয়া ভাবিছোঁ কি খাওঁ আৰু চিকেন দেখি দেখি মানে কালিৰ পৰা চিকেন খাই আছোঁ যে মন নাইকিয়া হৈ গৈছে এতিয়া সেইকাৰণে গাখীৰ কল ভাত খাম জিতেন্দ্ৰই গাখীৰ বহাই দিছে আৰু ভাতো বহাই দিছে তাৰপিছত আৰু এতিয়া পূৰা শুই যাম আৰু বাৰু আজিৰ ভিডিঅ'টো ইমানতে এৰিছোঁ আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ বাই